নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰুপ ব্লগলৈ। আজিৰ ভিডিঅ'টিত মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ গৈ আছোঁ যে অসম চৰকাৰৰ ফালৰ পৰা আজাদী কা অমৃত মহোৎসৱৰ অংশস্বৰূপে চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউশ্যনেল প্লেণ্টেশ্যন প্ৰগ্ৰাম নামৰ এটা বিশেষ কাৰ্যসূচী হাতত লোৱা হৈছে আৰু সেই কাৰ্যসূচীটোৰ অংশস্বৰূপে আমি নিজৰ বিদ্যালয়বোৰক এটা ৱেবছাইট দিয়া হৈছে চৰকাৰৰ ফালৰ পৰা আৰু সেই ৱেবছাইটটোত আমি নিজৰ বিদ্যালয়বোৰক ৰেজিষ্টাৰ কৰিব লাগিব। তো ইয়াৰ আগতে মই চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউশ্যনেল প্লেণ্টেশ্যন প্ৰগ্ৰাম নামৰ কাৰ্যসূচীটো কি আৰু আমি কেনেদৰে কি কাম কৰিব লাগিব সেই বিষয়ে এটা অলৰেডি ভিডিঅ' বনাই থৈছোঁ। তো সেই ভিডিঅ'টোৰ লিংক মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ, তো আপোনালোকে গৈ চাব পাৰে। আৰু তাৰপিছত আপোনালোকে আজিৰ এই ভিডিঅ'টিত মই আপোনালোকৰ লগত আলোচনা কৰিম যে আপোনালোকে কেনেদৰে নিজৰ বিদ্যালয়বোৰ সেই ৱেবছাইটটোত ৰেজিষ্টাৰ কৰিব। তো আপোনালোকক আকৌ এবাৰ জনাবলৈ বিচাৰিছোঁ যে অসম চৰকাৰৰ ফালৰ পৰা আজাদী কা অমৃত মহোৎসৱৰ অংশস্বৰূপে এক বিশেষ কাৰ্যসূচী হাতত লোৱা হৈছে আৰু সেই কাৰ্যসূচীটোৰ নাম দিয়া হৈছে চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউশ্যনেল প্লেণ্টেশ্যন প্ৰগ্ৰাম। আৰু এই কাৰ্যসূচীটোৰ আমি প্ৰত্যেকখন বিদ্যালয়তে অসমৰ প্ৰতিখন বিদ্যালয় হওক বা মহাবিদ্যালয় হওক বা অফিচ কাছাৰী হওক সকলোতে পালন কৰিব লাগিব। আৰু সেই কাৰ্যসূচীটোৰ অংশ হৈছে বৃক্ষৰোপণ কাৰ্যসূচী আৰু এই কাৰ্যসূচীটোৰ সময়সীমা হৈছে 15 জুলাইৰ পৰা 15 আগষ্টলৈকে। তো ইয়াৰ কাৰণে আমি 14 জুলাই অৰ্থাৎ আজিৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যন এটা কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে এটা ৱেবছাইট দিয়া হৈছে। তো সেই ৱেবছাইটটোৰ নাম হৈছে samolichauhad.assam.gov.in। এই ৱেবছাইটটোত গৈ আমি নিজৰ বিদ্যালয় হওক বা মহাবিদ্যালয় হওক সকলোবোৰ আমি ৰেজিষ্টাৰ কৰিব লাগিব। তো এই ভিডিঅ'টিত মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম আপোনালোকে কেনেদৰে সেই ৱেবছাইটটোত গৈ নিজৰ বিদ্যালয়বোৰ ৰেজিষ্টাৰ কৰি ল'ব পাৰিব। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব। তো বলক এতিয়া আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। তো ছাৰ বাইদেউসকল, আপোনালোকে নিজৰ বিদ্যালয়বোৰ ৰেজিষ্টাৰ কৰিবলৈ হ'লে আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰলৈ যাব আৰু তাত গৈ চাৰ্চ কৰি দিব samolichauhad.assam.gov.in SHYAMALEECHAUHAD.assam.gov.in। তো এই ৱেবছাইটটো চাৰ্চ কৰাৰ পিছত আপোনালোকে পোনপ্ৰথমতে এনেদৰে দেখা পাব। তো ইয়াতে আপোনালোকে দেখা পাইছে, আপোনালোকে যেতিয়া ৱেবছাইটটোত এণ্টাৰ কৰিব তো আপোনালোকে এনেধৰণে দেখা পাব। আৰু এই গোটেইখিনি কথা মই আপোনালোকক মোবাইলতে দেখুৱাই দি আছোঁ, আপোনালোকে মোবাইলতে গোটেইখিনি কাম কৰিব পাৰিব। তো ৱেবছাইটটো খোলাৰ পিছত আপোনালোকে এনেদৰে দেখা পাব। তো ইয়াতে ছাইডৰ পিনে আপোনালোকে 3ডাল আঁচ দেখা পাইছে। তো আপোনালোকে সেই যিটো কোণৰ পিনে 3ডাল আঁচ আছে তো তাত আপোনালোকে ক্লিক কৰি দিব। তো তাত ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে দেখা পাব। তো ইয়াত বহুকেইটা অপশ্যন আছে, হোম, ডাউনলোড, এবাউট, ছাজেষ্টিভ প্লেনছ, ইনষ্ট্ৰাকশ্যনছ, মেছেজ, কণ্টেক্ট আৰু একেবাৰে শেষত আছে ৰেজিষ্ট্ৰেশ্যন। তো আপোনালোকে তলত যিটো ৰেজিষ্ট্ৰেশ্যন অপশ্যন আছে তো তাত ক্লিক কৰি দিব। তো তাত ক্লিক কৰাৰ পিছত আপোনালোকে এনেদৰে দেখা পাব। আৰু ইয়াতে ৰেজিষ্ট্ৰেশ্যন সম্পৰ্কে এটা অতি গুৰুত্বপূৰ্ণ কথা দিয়া আছে। তো এই কথাখিনি মই আপোনালোকক ইয়াতে বুজাই দিছোঁ। ইয়াতে আপোনালোকে যিখিনি গ্ৰীণ কালাৰৰ বক্স আছে তো এই বক্সটোৰ ভিতৰত যিখিনি কথা আছে মই আপোনালোকক অসমীয়াত ভালদৰে বুজাই দিছোঁ যে এই কাৰ্যসূচীটোৰ কাৰণে এজন কোঅৰ্ডিনেটৰ নিযুক্তি দিব লাগিব বা নমিনেট কৰিব লাগিব। আৰু বিদ্যালয় বা মহাবিদ্যালয়ৰ ক্ষেত্ৰত বা অন্য শৈক্ষিক প্ৰতিষ্ঠানৰ ক্ষেত্ৰত স্কুলৰ হেডমাষ্টাৰ বা প্ৰিন্সিপাল বা স্কুলৰ যিজন প্ৰধান থাকে তো তেওঁ এজন কোঅৰ্ডিনেটৰ নমিনেট কৰিব পাৰিব। আৰু তাৰ কাৰণে এখন নমিনেশ্যন চাৰ্টিফিকেট আছে। আৰু সেইটো এটা যিটো নমিনেশ্যন চাৰ্টিফিকেট আছে তো সেইটোৰ ফৰ্মেটটো মই আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম। অকণমান সময় পিছত মই আপোনালোকক সেইটো ফৰ্মেট দেখুৱাই দিম। তো তাৰ আগতে আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে সেই নমিনেশ্যন চাৰ্টিফিকেটখন ফিল আপ কৰিব লাগিব আৰু তাতে স্কুলৰ হেডে চিল চাইন মাৰিব লাগিব। আৰু তাৰপিছত এই ফৰ্মেটখনৰ যিখন নমিনেশ্যন চাৰ্টিফিকেট থাকিব তো তাৰ আপোনালোকে এটা স্কেন কপি উলিয়াই ল'ব লাগিব। স্কেন কপি ইয়াতে আপোনালোকে যদি বুজি পোৱা নাই মই আপোনালোকক বুজাই দিছোঁ। আপোনালোকে মোবাইলৰ কেমেৰাৰে ফটো কপি এটা কৰি ল'লে হ'ল আৰু তাৰপিছত সেইটো JPG ফৰ্মেটত দিব লাগিব। তো সেইটো মোবাইল কেমেৰাৰে কৰিলে সেইটো নিশ্চয়কৈ JPG ফৰ্মেটতে থাকিব। আৰু ইয়াতে এটা কথা হৈছে তো সেইটো হৈছে যে এই ফাইলটো যিটো ফৰ্মেটৰ ফাইল থাকিব তো এই চাৰ্টিফিকেটখনৰ ফাইলটো 1 MBতকৈ বেছি হ'ব নালাগিব। তো তাৰপিছত সেইখিনি আপোনালোকে এই যিটো ৰেজিষ্ট্ৰেশ্যন কৰিব তো ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত সেইটো আপলোড দিব লাগিব। তো এইখিনি কৰাৰ পিছত আমি যেতিয়া তলৰ পিনে যাম তো তাত আপোনালোকে এখন ফৰ্ম পাব। তো সেই ফৰ্মখন আপোনালোকে ইয়াতে ফিল আপ কৰি দিব লাগিব। তো প্ৰথমতে আছে ফুল নেম অফ দ্য কোঅৰ্ডিনেটৰ। তো ইয়াতে আপোনালোকে যিজন কোঅৰ্ডিনেটৰ বনাব তো তেওঁৰ নামটো দিব লাগিব। তাৰপিছতে আছে মোবাইল নাম্বাৰ, ইয়াতে তেওঁৰ মোবাইল নম্বৰটো দিব লাগিব।
তাৰপিছত আছে ইমেইল আইডি, ইয়াতে তেওঁৰ ইমেইল আইডিটো দিব লাগিব আৰু তাৰপিছত আছে ডিপাৰ্টমেণ্ট। তো ইয়াতে আপোনালোকে ডিপাৰ্টমেণ্টটো চিলেক্ট কৰিব লাগিব। তো ইয়াতে যেতিয়া আপোনালোকে চিলেক্ট ডিপাৰ্টমেণ্টত ক্লিক কৰি দিব, তো তেতিয়া আপোনালোকে গোটেইবোৰ ডিপাৰ্টমেণ্ট পাই যাব। তো ইয়াতে মই আপোনালোকক অকণমান দেখুৱাই দিছোঁ। তো আপোনালোকে ইয়াৰ পৰা নিজৰ ডিপাৰ্টমেণ্টটো নিশ্চয়কৈ বিচাৰি পাব আৰু নিজৰ ডিপাৰ্টমেণ্টটো চিলেক্ট কৰি দিব। তো তাৰপিছত আছে অফিচ কেটেগৰী। তো তাৰ কাৰণে আপোনালোকে চিলেক্ট কেটেগৰীত চিলেক্ট কৰি দিব বা ক্লিক কৰি দিব। তো চিলেক্ট কেটেগৰীত ক্লিক কৰাৰ পিছত আপোনালোকে এইকেইটা অপশ্যন দেখা পাব: অফিচ অফ দ্য ডেপুটি কমিশ্যনাৰ, অফিচ, ইনষ্টিটিউশ্যন, স্কুল, কলেজ, অট'নমাছ বডিজ, টাউন কমিটি এণ্ড আদাৰ্ছ। তো এইকেইটা অপশ্যনৰ ভিতৰত যিটো আপোনালোকৰ অপশ্যন হ'ব, স্কুল হ'লে স্কুল, অফিচ হ'লে অফিচ বা কলেজ হ'লে কলেজ, তো এনেকুৱাকৈ যিকেইটা কেটেগৰী আছে, তো এই কেটেগৰীকেইটাৰ ভিতৰত আপোনালোকৰ যিটো কেটেগৰী মিলিব, তো সেইটোতে আপোনালোকে ক্লিক কৰি দিব। তো তাত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে যিটো কেটেগৰী আদাৰ্ছ দেখা পাইছে, তো সেই কেটেগৰিজটো আপোনালোকৰ নিজে নিজে চেঞ্জ হৈ যাব। তো তাৰপিছত আছে নেম অফ দ্য ইনষ্টিটিউশ্যন অৰ অৰ্গেনাইজেশ্যন। তো ইয়াতে আপোনালোকৰ নিজৰ নিজৰ বিদ্যালয় বা মহাবিদ্যালয় বা অফিচ যিয়েই নহওক, তো তাৰ নামটো দি দিবলৈ নাপাহৰিব। তো তাৰপিছত আপোনালোকে যেতিয়া তলৰ পিনে যাব, তো তেতিয়া দেখা পাব ফুল এড্ৰেছ অফ দ্য ইনষ্টিটিউট অৰ অৰ্গেনাইজেশ্যন। তো ইয়াতে আপোনালোকে নিজৰ ইনষ্টিটিউট যিয়ে হয়, বিদ্যালয় নাইবা মহাবিদ্যালয় নাইবা অফিচ কাছাৰী, তো তাত আপোনালোকে ফুল এড্ৰেছটো লিখি দিব। তো তাৰপিছত আছে চিটি অৰ ভিলেজ। তো ইয়াতে চিটি বা ভিলেজ যিয়ে হয়, তো সেইটো লিখি দিব লাগিব। তো তাৰপিছত আছে ডিষ্ট্ৰিক্ট। তো ডিষ্ট্ৰিক্টটো আপোনালোকে ইয়াতে চিলেক্ট কৰি ল'ব। তো মেনুখনত আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টটো পাই যাব, তো সেইটো চিলেক্ট কৰি ল'ব। তো তাৰপিছত আছে পিনক'ড। তো পিনক'ডটো দি দিব। তাৰপিছত আছে নাম্বাৰ অফ চেপলিংছ টু বি প্লেণ্টেড। অৰ্থাৎ ইয়াতে কোৱা হৈছে যে আপোনালোকে নিজৰ বিদ্যালয় বা মহাবিদ্যালয় যিয়েই নহওক, তো তাত আপোনালোকে কিমান সংখ্যক গছপুলি ৰোপণ কৰিব, তো ইয়াতে সংখ্যাটো দিব লাগিব। তাৰপিছত আছে স্পেচ এভেইলেবল ফৰ প্লেণ্টেশ্যন স্কুৱাৰ মিটাৰ। তো ইয়াতে কোৱা হৈছে যে প্লেণ্টেশ্যন অৰ্থাৎ বৃক্ষৰোপণৰ কাৰণে আপোনাৰ বিদ্যালয় বা মহাবিদ্যালয় বা অফিচ কাছাৰী যিয়েই নহওক, তো তাত আপোনালোকৰ কিমান ঠাই আছে আৰু সেইখিনি আপোনালোকে ইয়াতে দিব লাগিব স্কুৱাৰ মিটাৰ হিচাপত। আৰু তাৰপিছত আপোনালোকে তলত এটা পাছৱৰ্ড বুলি দেখা পাইছে, তো ইয়াতে আপোনালোকে মিনিমাম 6 কেৰেক্টাৰ্ছৰ এটা পাছৱৰ্ড দিব লাগিব। আৰু এই পাছৱৰ্ডটো আপোনালোকে নিজৰ মনৰ ইচ্ছামতে দিব পাৰিব। আৰু পাছৱৰ্ডটো দিয়াৰ পিছত আপোনালোকে কনফাৰ্ম পাছৱৰ্ড দেখা পাইছে, তো তাতে আকৌ এবাৰ পাছৱৰ্ডটো বহুৱাই দিব লাগিব। আৰু একেবাৰে তলত আছে নমিনেশ্যন লেটাৰ ইন জেপিজি ফৰ্মেট এণ্ড চাইজ নট এক্সিডিং মোৰ দেন 1 MB টু বি টাইপ অৰ হেণ্ড ৰিটেন ইন অফিচিয়েল লেটাৰ হেড। তো ইয়াতে কোৱা হৈছে যে যিখন নমিনেশ্যন লেটাৰ থাকে, যে কোঅৰ্ডিনেটাৰ এজনক যিহেতু আপোনালোকে নমিনেট কৰিব লাগিব, তো সেই নমিনেশ্যন লেটাৰখন আপোনালোকে জেপিজি ফৰ্মেটত আৰু 1 MBতকৈ কম MBত সেইখন স্কেন কৰি ল'ব লাগিব। আৰু লোৱাৰ পিছত সেইটো আপোনালোকে ইয়াতে তলত যিটো চুজ ফাইল দেখা পাইছে, তো তাত ক্লিক কৰি সেইখন নিজৰ মিডিয়াৰ পৰা, নিজৰ ফোনৰ মিডিয়াৰ পৰা আপলোড কৰি দি, আৰু তলত যিটো ছাবমিট বাটন দেখা পাইছে, সেই ছাবমিট বাটনত ক্লিক কৰি দিলে আপোনালোকৰ বিদ্যালয়খন বা মহাবিদ্যালয়খন এই যিটো ৱেবছাইট দিয়া হৈছে, তো তাত ৰেজিষ্টাৰ হৈ যাব। তো ইয়াতে যিখন নমিনেশ্যন ফৰ্ম আছে বা নমিনেশ্যন লেটাৰ আছে, তো সেইখন মই আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। আৰু এইখনেই হৈছে নমিনেশ্যন ফৰ্ম ফৰ চিফ মিনিষ্টাৰ্ছ ইনষ্টিটিউশ্যনেল প্লেণ্টেশ্যন প্ৰগ্ৰাম। আৰু ইয়াতে তলত আছে টু বি প্ৰিণ্টেড অন ইনষ্টিটিউশ্যন অফিচ লেটাৰ হেড। তো ইয়াতে প্ৰথমতে আছে নেম অফ দ্য কোঅৰ্ডিনেটাৰ ইন ব্লক লেটাৰ্ছ অনলি। তো ইয়াতে কোঅৰ্ডিনেটাৰজনৰ নামটো লিখিব লাগিব। আৰু তাৰপিছত ডেজিগনেশ্যন আছে, তো ডেজিগনেশ্যনটো তেওঁ লিখিব লাগিব। তাৰপিছত ফোন নাম্বাৰ, তাৰপিছত ইমেইল ID, আৰু তাৰপিছত ইনষ্টিটিউট বা অফিচ এড্ৰেছ। তো এই গোটেইখিনি লিখাৰ পিছত ইনষ্টিটিউট বা অফিচৰ যিজন হেড থাকিব, তো তাত তেওঁ তলৰ পিনে চিল আৰু ছিগনেচাৰ কৰিব। আৰু কৰাৰ পিছত এইখন তেওঁ ইয়াতে এটা বিশেষ কথা দিয়া হৈছে যে এই ফৰ্মখন তেওঁলোকে টাইপিঙো কৰি ল'ব পাৰে বা টাইপ কৰি ল'ব পাৰে, আৰু নাইবা হাতেৰেও লিখিব পাৰে। আৰু লিখাৰ পিছত এইখন এটা স্কেন কপি উলিয়াই ল'ব লাগিব, আৰু সেই স্কেন কপিটো হ'ব লাগিব 1 MBতকৈ কম। আৰু তাৰপিছত সেইখন আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব। তো এনেদৰে আপোনালোকে নিজৰ বিদ্যালয়খন বা মহাবিদ্যালয়খন চৰকাৰৰ ফালৰ পৰা দিয়া ৱেবছাইটটোত ৰেজিষ্টাৰ কৰি ল'ব পাৰিব। তো আজিৰ এই ভিডিঅ'টিত ইমানখিনিয়েই। তো যদি ভিডিঅ'টি ভাল লাগিছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।